ছাত্ৰ ছাত্ৰীসকল অন্য এটা ভিডিঅ'লৈ তোমালোকক স্বাগতম জনালোঁ আজিৰ ভিডিঅ'টিত হায়াৰ চেকেণ্ডৰী ছেকেণ্ডেৰী ষ্টুডেণ্টসকলৰ বাবে লজিক এণ্ড ফিলচফিৰ প্ৰথম চেপ্তাৰটোৰ কুৱেশ্যন এনচাৰখিনি লৈ আহিছোঁ ভিডিঅ'টো মনোযোগেৰে শুনিবা প্ৰশ্নকেইটা চোৱা তোমালোকে আগমন কেইপ্ৰকাৰৰ আগমন কেইপ্ৰকাৰ পাইছোঁ আমি আগমন দুই প্ৰকাৰৰ পাইছোঁ প্ৰকৃত আগমন আৰু তথা কথিত আগমন আগমনৰ আধাৰ কি বিশেষ জ্ঞানৰ সহায়ত সামান্য সম্বন্ধৰ জ্ঞানত উপনীত হোৱাই হ'ল প্ৰকৃত আগমনৰ আধাৰ বিশেষ জ্ঞানৰ সহায়ত সামান্য সম্বন্ধৰ জ্ঞানত উপনীত হোৱা হৈছে আগমনৰ আধাৰ প্ৰকৃত আগমন কেইপ্ৰকাৰৰ প্ৰকৃত আগমন হৈছে তিনি প্ৰকাৰৰ বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত কি যথাৰ্থ সামান্য বচন কি হ'ব যথাৰ্থ সামান্য বচন হ'ব অবৈজ্ঞানিক আগমনৰ সিদ্ধান্ত হ'ল সম্ভাৱনামূলক অবৈজ্ঞানিক আগমনৰ সিদ্ধান্ত কি হ'ব সম্ভাৱনামূলক সকলো সূৰ্যৰ সকলো গ্ৰহ সূৰ্যৰ পোহৰ জিলিকে এইটো কি হ'ব পূৰ্ণ গণনাভিত্তিক আগমনৰ এটা উদাহৰণ পূৰ্ণ গণনাভিত্তিক আগমনৰ এটা উদাহৰণ অৱৈজ্ঞানিক আগম কিহৰ ওপৰত নিৰ্ভৰ কৰে অবাধিত অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰে অবাধিত অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰে আগমনে নিগমনৰ সামান্য বচন যোগান ধৰে কথাহৰ শুদ্ধনে কথাহাৰ শুদ্ধ সাদস্যামূলক যুক্তিৰ সিদ্ধান্ত নিশ্চিত হয়নে নহয় সাদস্যমূলক যুক্তিৰ সিদ্ধান্ত নিশ্চিত নহয় ই হ'ল সম্ভাৱনামূলক আগমনে আকৰগত সত্যতাৰ ওপৰত জড়িত হয় সত্যতাৰ ওপৰত জড়িত সাদৃশ্যৱানৰ ভিত্তি কি সাদৃশ্য অনুমানৰ ভিত্তি হ'ল দুটা বস্তুৰ মাজৰ সাদৃশ্য জ্ঞান দুটা বস্তুৰ মাজত সাদৃশ্য জ্ঞান সুসাদৃশ্যৱানৰ উদাহৰণ কি হ'ব পৃথিৱী আৰু মংগল দুটা গ্ৰহ দুয়োটাই সৌৰজগতৰ গ্ৰহ

মূল কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে জ্ঞাত খাদ্যস্থ্যৰ পৰিমাণ জ্ঞাত বৈশাদ্যৰ পৰিমাণ অজ্ঞাত গুণাৱলীৰ পৰিমাণৰ ওপৰত নিৰ্ভৰ কৰি খাদ্যস্যমানৰ মূল্য নিৰ্ধাৰণ কৰা হয় নেক্সট চাবা তোমালোকে খাদ্য খাদ্যস্থমানৰ সিদ্ধান্ত হ'ল সম্ভাব্য স্বভাৱৰ শুদ্ধ নে কথাষাৰ কথাষাৰ শুদ্ধ হ'ব তলত দিয়া কোনটো কথা শুদ্ধ আগমন কেৱল বস্তুগত সত্যতাৰ লগত জড়িত আগমন আকৰগত আৰু বস্তুগত উভয় প্ৰকাৰৰ সত্যতাৰ লগত জড়িত ইয়াৰ কোনটো শুদ্ধ হ'ব কোনটো কথাৰ লগত শুদ্ধ হ'ব আগমন আকৰগত আৰু বস্তুগত উভয় প্ৰকাৰৰ সত্যতাৰ লগত জড়িত বৈজ্ঞানিক আগমনে এক বিশ্লেষণাত্মক বা শাব্দিক সংশ্লেষণাত্মক বা যথাৰ্থ বচন প্ৰতিষ্ঠা কৰে কোনটো শুদ্ধ হ'ব বৈজ্ঞানিক আগমনে এটা যথাৰ্থ বা সংশ্লেষক বা সংশ্লেষাত্মক বচন প্ৰতিষ্ঠা কৰে সকলোবোৰ অনুমানে সাদৃশ্যমূলক এই উক্তিৰ সৈতে জড়িত তৰ্কশাস্ত্ৰবিদগৰাকীৰ নাম কি জন ষ্টুৱাৰ্ড মিলাৰ সংজ্ঞাত কেইটামান চাবা তোমালোকে বৈজ্ঞানিক আগমন বুলিলে আমি কি বুজোঁ যি আগমনত কোনো বস্তু বা ঘটনাৰ বিশেষ বিশেষ দৃষ্টান্ত কেইটামান পৰ্যবেক্ষণ কৰি প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধিৰ ওপৰত নিৰ্ভৰ কৰি সেই শ্ৰেণীৰ সকলো বস্তু বা ঘটনা সম্পৰ্কে এটা যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰা হয় তাক কি বোলা হয় বৈজ্ঞানিক আগমন বোলা হয় বৈজ্ঞানিক আগমন আমি সূত্ৰটো এইটো বৈজ্ঞানিক আগমনৰ যেনে হ'ল যদিও হয় মৰণশীল ৰাম হয় মৰণশীল সকলো হয় মৰণশীল এইটো হ'ল কি হ'ব বৈজ্ঞানিক আগমনৰ সূত্ৰ সংখ্যা অবৈজ্ঞানিক আগমন বুলিলে আমি কি বুজোঁ যি আগমনত কোনো বস্তু বা ঘটনাৰ বিশেষ বিশেষ বহুতো দৃষ্টান্ত পৰ্যবেক্ষণ কৰি কাৰ্যকৰণ সম্বন্ধে প্ৰতিষ্ঠা কৰাৰ কোনো চেষ্টা নকৰাকৈ কেৱল সেই পৰ্যবেক্ষণৰ দ্বাৰা পোৱা অবাধিত অভিজ্ঞতা বা অভিজ্ঞতাৰ একৰূপতাৰ ওপৰত ভিত্তি কৰি এটা যথাৰ্থ অৱ সামান্য বচন প্ৰতিষ্ঠা কৰা হয় তাক অৱৈজ্ঞানিক আগমন বুলি কোৱা হয় সাদৃশ্যমান বুলিলে কি বুজো আমি দুটা বস্তুৰ মাজত কিছুমান গুণ বা লক্ষণৰ সাদৃশ্য লক্ষ্য কৰি সেই সাদৃশ্যৰ ভিত্তিত এটা বস্তুত থকা আন কোনো গুণ বা লক্ষণ দ্বিতীয় বস্তুটোত থকা বুলি যি অনুমান কৰা হয় তাক সাদৃশ্য অনুমান বুলি কোৱা হয় নেক্সট আগ আগমনাত্মক জাপ বুলিলে আমি কি বুজোঁ কি বুজোঁ বৈজ্ঞানিক আগমনত আৰু জ্ঞান প্ৰক্ৰিয়া বিশেষৰ পৰা সামান্য সম্বন্ধৰ জ্ঞানলৈ জ্ঞাত সত্যৰ পৰা অজ্ঞাত সত্যলৈ প্ৰসাৰিত হয় বিশেষৰ পৰা সামান্যলৈ কিছুমানৰ পৰা সকলো লৈ যোৱা যুক্তিৰ এনে ওৰ্ধমৌশিক গতিকে আগমনাত্মক জাপ বুলি কোৱা হয় নেক্সট হ'ব তথাকথিত আগমন কাক বুলি কওঁ যি আগমনত আগমনৰ মূল লক্ষণ আগমনাত্মক জাপটো নাথাকে অৰ্থাৎ যি আগমনত বিশেষ বিশেষ বস্তু বা সতনাৰ সম্বন্ধৰ জ্ঞানৰ ভিত্তিত সেই জাতীয় সকলো বস্তু বা সতনা সম্বন্ধে সামান্য সম্বন্ধৰ জ্ঞানত জ্ঞাত সত্যৰ ভিত্তিত অজ্ঞাত সত্যত উপনীত হোৱা নাযায় তাক কি বুলি কোৱা হয় তথাকথিত আগমন বা আগমনভাস বোলে প্ৰকৃত আগমন বুলিলে কি বুজোঁ আমি যি আগমনত আগমনৰ মূল লক্ষণ আগমনাত্মক জাপ থাকে অৰ্থাৎ যি আগমনত বিশেষ বিশেষ বস্তু বা সতনা সম্বন্ধৰ জ্ঞানৰ ভিত্তিত সেই যেতিয়া সকলো বস্তু বা সতনা সম্বন্ধে সামান্য সম্বন্ধৰ জ্ঞানক প্ৰকৃত আগমন বুলি কোৱা হয় যথাৰ্থ বচন কওক বোলে যি বচনত বিধেয়পদে উদ্দেশ্য পদ সম্পৰ্কে নতুন তথ্য বা জ্ঞানৰ সন্ধান দিয়ে সেই বচনকে তথাৰ্থ বচন বুলি কোৱা হয় নেক্সট হ'বা সাদৃ্য মানুহ বুলিলে কি বুজোঁ আমি কি বুজোঁ যি সাদৃ্যমানত দুটা বস্তুৰ মাজত থকা সাদস্যবোৰ মৌলিক আৰু গুৰুত্ব গুৰুত্বপূৰ্ণ গুণৰ সাদৃশ্য সেই সাদস্যমানক সুসাদস্যমান বোলে হয় দুঃসাদস্য মানুহ বুলিলে কি বুজোঁ আমি যি সাদস্যমানত দুটা বস্তুৰ মাজত থকা সাদস্যবোৰ মৌলিক আৰু গুৰুত্বপূৰ্ণ গুণৰ সাদৃশ্য নহয় গৌণ বা আকস্মিক গুণৰহে সাদস্য মাত্ৰা সেই সাদস্যমানক দুঃসাদস্য মানুহ বুলি কোৱা হয় ছাত্ৰ ছাত্ৰীসকল এইখিনি হ'ল তোমালোকৰ লজিক এণ্ড ফিলচফিৰ প্ৰথম পাঠটোৰ প্ৰশ্ন উত্তৰ ইয়াৰ পিছৰ ভিডিঅ'ত তোমালোকৰ বাকীকেইটা পাঠৰ কুৱেশ্যন এনচাৰ দি যাম তোমালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ